বিহু বুলিলে আমাৰ সকলোৰে মনলৈ আহে তিলপিঠাৰ কথা। তিলপিঠাটি নহলে যেন আমাৰ বিহুটি আধৰুৱা। তিলপিঠা বনাবৰ বাবে আমাক প্ৰয়োজন হয় বৰা চাউল 1 কেজি, তিল 250 গ্ৰাম আৰু গুড় 500 গ্ৰাম। বৰা চাউলখিনি পানীত 3 ঘণ্টামান তিয়াই থৈ ভালদৰে ধুই খৰাহী এটাত টুকি থব। তাৰ পাছত চাউলখিনি খুন্দি চালি বতাহ সুমাব নোৱাৰা পাত্ৰ এটাত ভালদৰে ঢাকি থব। তিলখিনি ধুই ৰদত শুকুৱাই ভাজি গুড়ি কৰি আন্দাজমতে মিহিকৈ কটা গুড়খিনি সানি ল'ব। তাৱাখন ভালদৰে জুইত গৰম হবলৈ দি হাতেৰে বা হেতাৰে এমুঠি পিঠাগুড়ি তাৱাখনত দি ভালকৈ মেলি দিয়ক। তাৰ মাজত গুড় সনা তিল অকণমান অকণমান দি পিঠাখন এফালৰ পৰা 2টামান মেৰ দি লুটিয়াই দিব। লুটিয়াই মচমচীয়া হবৰ বাবে তাৱাখনৰ কাষে কাষে থৈ দিব।
পিঠারে ভিতর কোনে জুই জ্বলালে বিসনি মারুতানা।